আৰু এইটো যে দেখিছে ইয়াৰ ভিতৰত তাৰমানে বিভিন্ন প্ৰজাতিৰ মাছ আছে। এতিয়া হেল্ল' ফ্ৰেণ্ডছ, এণ্ডাছ ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক স্বাগতম জনাইছোঁ। আৰু আজি মই আহিছোঁ এখন ৰিজৰ্ট, মানে আমাৰ নামনি অসমৰ এখন খুবেই ধুনীয়া ৰিজৰ্ট। সেইখন আছে অভয়পুৰীৰ, আৰু সেইখন হৈছে আস্থা ৰিজৰ্ট। এয়া দেখিবলৈ পাইছে, এয়া আস্থা ৰিজৰ্ট। আৰু এইখন আস্থা নেচাৰ্ছ হোম, আস্থা ডায়েৰী, এই ডায়েৰী ফাৰ্মো আছে লগতে। এই ভিতৰত সুন্দৰ এটা পৰিৱেশ আপোনালোক দেখাই আছোঁ। আৰু মোৰ লগত আহিছে এইটো মোৰ ভাগিনী, তাই লাজ কৰে, গতিকে আহিছে, দুয়ে আহি আছোঁ। আৰু ধুনীয়া, মানে বহুত চাফ চিকুণ হয়, বহুত নিৰিবিলি পৰিৱেশ। আপোনালোকক ভিতৰত যাই গোটেইখিনি দেখাই আছোঁ। আৰু এইপিনে আছে এইখন জেল, এই জেলখনৰ ঠিক পিছপিনে এইখন জেল, অভয়পুৰী জেল, মানে বঙাইগাঁও ডিষ্ট্ৰিক্ট জিলা কাৰাগাৰ। আৰু ইয়াত এইখন তাত ওচৰতে আছে এইখন আস্থা ফাৰ্ম, মানে আস্থা ৰিজৰ্ট। পৰিৱেশটো চাওক না, কি নিৰিবিলি, একদম সুন্দৰ পৰিৱেশ, শান্ত। আৰু ইয়াৰ ভিতৰৰ কম্পাউণ্ডত মানে চাম আমি ভিতৰত যায়, এতিয়া আগত টিকট ল'ব লাগিব। আৰু এয়া টিকট কাউণ্টাৰ, ইয়াত আমি টিকেট ল'ম। এয়া টিকট ঘৰ। এতিয়া মানুহ নাই, মানুহজন বা ক'ত গ'ল? অঁ, আহিছে, দাদা তাত বহি আছে, টিকেট আহিব। এখেতে দাদাই টিকেট কৰি দিব। দাদা টিকেট কিমান? 30 টকা ন? টিকেট 30 টকা। এতিয়া টিকেটটো লৈ আছোঁ। এয়া এই টিকেটটো ল'লোঁ, এতিয়া ভিতৰত যাম। এতিয়া টিকেট ল'লোঁ, টিকেট লৈ এতিয়া ভিতৰত সোমাই আছোঁ। এয়া চাওক, ইয়াৰ পৰিৱেশ চাওক, এয়া গোটেইখিনি আপোনাক দেখুৱাই আছোঁ আপোনালোকক। আৰু ইয়াত কিছুমান বস্তু আছে, দেখাই আছোঁ। এয়া চাওক, ইয়াত গণ্ডেল লেংগুৰ পোৱা যায় ইয়াত। আৰু এইটো হেড অফিচ আস্থা, মানে ৰিজৰ্টখনৰ এইটো অফিচ আৰু হয় এইটো। এয়া চাওক, এইটো পুখুৰী, মানে ইয়াত নৌকা বিহাৰ, মানে নাও চাও চলাব পাৰি আৰু কোনোবাই যদি উঠিব ইচ্ছা কৰে। এইবিলাক নাও আছে ৰেডি অলৰেডি। ইয়াত লাইফ জেকেট সৈতে নাও আছে। ইয়াত যদি কোনোবাই উঠিব ইচ্ছা কৰে উঠিব পাৰে। পৰিৱেশটো ইমান ধুনীয়া পৰিৱেশ চাওক। আৰু এইখন চাওক, এইটো ফুড হাউচ, মানে ইয়াত চাহ তাহ, মানে খাদ্য চাদ্য ইয়াত পোৱা যায়। আৰু মানে ইয়াত অলপ পানীৰ ওপৰতে এইখন চাওক, কিমান ধুনীয়া। আৰু এইপিনে চাওক, এইপিনে কমপ্লিট এইটো মানে পানীৰ পুখুৰী, ইয়াৰ ওপৰতে এইখন ইয়াৰ মানে ৰেষ্টুৰেণ্ট ভিতৰত চাওক। ইয়াত সুন্দৰ খোৱাৰ ব্যৱস্থা আছে। আৰু এই সিপিনে চাওক, এইপিনে এইবিলাক হোম ষ্টেজ আছে, সিপিনে চাম আমি, সিপিনে যাম। এইবিলাক চাওক, সৰু ছোৱালীৰ খেলনা এইবিলাক আছে ইয়াত।
আকৌ উঠা নেকি তাত হা ইয়াত মানে বহি মানে প্ৰাকৃতিক সৌন্দৰ্যখিনি উপভোগ কৰিব পাৰে। এই চাওক ইপিনৰ পৰা চাওক ভিউটো, এইটো চাওক কি ধুনীয়া চাওকচোন ইয়াৰ পৰিৱেশটো। ঘৰৰ ডিজাইনবিলাক চাওক, ইমান ধুনীয়া ডিজাইন মানে বনাই থৈ দিছে। আৰু এইটো যে দেখিছে ইয়াৰ ভিতৰত তাৰমানে বিভিন্ন প্ৰজাতিৰ মাছ আছে। এতিয়া মাছবিলাক চাম আমি ইয়াত তাৰমানে বিভিন্ন প্ৰজাতিৰ মাছ থোৱা আছে ইয়াত মানে একুৰিয়ামত। মাছবোৰ চাওক কিমান ধুনীয়া, কিমান বহুত ধুনীয়া মাছ থৈ দিছে চাওক। সাগৰীয় মাছ আছে, মানে বিভিন্ন প্ৰজাতিৰ মাছ আৰু ইমান ধুনীয়া থৈ দিছে। খুবেই ভাল লগা, এইটো মানে চাব পাৰে সৰু কণ কণ ল'ৰা ছোৱালী শিশুবিলাকে চাই খুব ভাল পাব এইটো। চাওক এইটো চাওক, এইটো হোম ষ্টেজ। ইয়াত মানে মানুহ ৰাতি থাকিব পাৰে। ইয়াত এচি চেচি চব লগোৱা আছে। এয়া চাওক, এতিয়া বন্ধ আছে, হয়তো মানুহ অহা নাই, থকা নাই, সেইকাৰণে বন্ধ আছে এইটো। এইটো হোম ষ্টেজ হয়। ইয়াতে মানে মানুহ আহি ইয়াত থাকিব পাৰে ৰাতি। বিভিন্ন ব্যৱস্থা আছে ভিতৰত, কমপ্লিট চাঙৰ ওপৰত এইটো চাওক আপোনালোকে। ইয়াত মানে প্ৰাইভেট ৰুম, মানে ইয়াত খোৱা হয়, খাব পাৰে আৰু অৰ্ডাৰ কৰি। ইয়াত এইখন মানে ৰেষ্টুৰেণ্ট, ইয়াৰ পৰা অৰ্ডাৰ কৰি ইয়াতো দিয়া হয়। ইয়াতো টেবুল চেয়াৰ আছে, ভিতৰত বহিব পাৰে, প্ৰাইভেচি। ইয়াত প্ৰাইভেট কেন বহিব পাৰে। আৰু এতিয়া এইখনত আমি কিবা অলপ খাই লওঁ আৰু আহিছোঁ যেতিয়া, কিবা এটা নিয়ম কৰি খাই লওঁ। এই ভিতৰত যাই আছোঁ এতিয়া। আৰু এই যে ঘৰটো দেখিছে, এইটো খেৰৰ চালিৰ ওপৰত কাঠবাটাম ঘৰ, দেখাত সাধাৰণ যেন ঘৰ পায়, কিন্তু এইটোত এৰাতি ৩,০০০ টকা লাগে। এতিয়া মানুহ নাই, কিন্তু খাদ্যটো আৰু এক্সট্ৰা। গতিকে চাওক, ইয়াৰ ভিতৰত এচি টেচি কমপ্লিট আছে, ফেচিলিটিখিনি গোটেই আছে। এয়া চাই লওক আপোনালোকে, ইমান ধুনীয়া আৰু পৰিৱেশটো। আৰু এইখিনি আছিল আস্থা ৰিজৰ্ট। আপোনালোকক গোটেইখিনি দেখুৱালোঁ ইয়াত। আপোনালোকে আহিব পাৰে, খুবেই ভাল লগা ঠাই।
মানে মেইনলি ফেমিলিক লৈ আহিলে খুবেই ভাল পাব, সৰু বাচ্ছাবিলাকে খুবেই ভাল পাব। আৰু এইখিনি আছিল ভিডিঅ'টো আপোনাক দেখুৱালোঁ। যদি ভাল পাইছে তেতিয়া লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব। থেংক ইউ।